অযোধ্যা নৈৰ কাষত গহি উঠা এখন চহৰ। নমস্কাৰ, এক বিশেষ খবৰ। শতিকা জোৰা অপেক্ষাৰ অন্ত আৰু অৱশেষত সত্যৰ জয় হ'ল। কিন্তু 500 বছৰ পূৰ্বে কি হৈছিল অযোধ্যাত? কেনেকৈ মন্দিৰৰ ঠাইত মছজিদ বনোৱা হ'ল? আজি পুনৰ এবাৰ ইতিহাসৰ পাত লুটিয়াই চাওঁ হওক। অযোধ্যা যিমান পুৰণি চহৰ আৰু যিমান পুৰণি এই চহৰৰ লগত জড়িত কাহিনী, সিমানেই চৰ্চিত প্ৰভু ৰামৰ সৈতে জড়িত সেই অধ্যায়, যি অধ্যায় ভাৰতীয়সকলৰ মূল আধাৰবিন্দু। হিন্দুসকলৰ আস্থাৰ লগত জড়িত সেই বিশ্বাসকেই হিন্দুসকলৰ পৰা কাঢ়ি নিছিল শত্ৰুৱে। অযোধ্যাত থকা মন্দিৰ ধ্বংস কৰিছিল। ৰাম মন্দিৰত মছজিদ কেনেকৈ বনালে, কোনে বনালে আৰু কিয় বনালে? কিন্তু কিয় ধ্বংস কৰা হ'ল মন্দিৰ? এনেবোৰ প্ৰশ্নৰ উত্তৰ ইতিহাসৰ পৃষ্ঠাত সন্নিৱিষ্ট হৈ আছে। সেই সময় আছিল 1526 চন, যেতিয়া মোগল শাসক জহিৰুদ্দিন বাবৰ খোজ পেলাইছিল ভাৰতৰ ভূমিত। 1519ৰ পৰা 1526লৈ বাবৰে 5 বাৰকৈ আক্ৰমণ কৰিছিল ভাৰতক। কিন্তু 1526 চনতহে ভাৰতত খোজ পেলাবলৈ সক্ষম হৈছিল বাবৰে। বাবৰৰ দৃষ্টি কেৱল ভাৰতৰ ধন সম্পত্তিতেই নহয়, ভাৰতৰ সভ্যতা সংস্কৃতিতো পৰিছিল বাবৰৰ দৃষ্টি। ভাৰতৰ সংস্কৃতিৰ চিন চাপ নোহোৱা কৰাৰ লক্ষ্য আছিল মোগলৰ, আৰু এই মোগল শাসকৰ লক্ষ্যত আছিল ভাৰতীয়সকলৰ আস্থাৰ সেইটো কেন্দ্ৰবিন্দু যাৰ নাম হৈছে অযোধ্যা। প্ৰভু ৰামচন্দ্ৰৰ জন্মভূমি সেই অযোধ্যাত পৰিছিল মোগলৰ চকু, আৰু আনফালে মথুৰাত শ্ৰীকৃষ্ণৰ জন্মভূমি আৰু কাশীত বাবা ভোলানাথৰ নগৰীটো দৃষ্টি পৰিছিল। বাবৰ ভাৰতত প্ৰৱেশ কৰাৰ এবছৰৰ পিছতেই, অৰ্থাৎ 1527 চনত বাবৰে আৰম্ভ কৰিছিল ভাৰতৰ সংস্কৃতি ধ্বংসকাৰ্য। বাবৰৰ সেনাপতি মীৰ বাকীক অযোধ্যালৈ যাবলৈ নিৰ্দেশ দিছিল বাবৰে, আৰু ইয়াৰ পিছতেই অযোধ্যাত ৰাম মন্দিৰৰ ঠাইত নিৰ্মাণ কৰা হৈছিল মছজিদ। ৰামৰ জন্মভূমিত মছজিদ নিৰ্মাণ কৰি তাৰ নাম ৰখা হৈছিল বাবৰি মছজিদ। মছজিদ নিৰ্মাণৰ পিছতো তাত ৰামৰ জন্মভূমি অৰ্থাৎ সেই ঠাইত মন্দিৰ থকা বুলি বহু প্ৰমাণ পোৱা গৈছিল। খনন কাৰ্যত উদ্ধাৰ হোৱা মূৰ্তি, মন্দিৰৰ মণ্ডপ, মংগল কলহ, অন্য কলাকৃতিৰ পাথৰ আৰু 5 ফুটৰ শিৱলিংগ উদ্ধাৰ কৰা হৈছিল, আৰু এইসমূহে চিঞৰি চিঞৰি কৈছিল ৰামৰ জন্মভূমিৰ কথা। কিন্তু সত্য এদিন নহয় এদিন পোহৰলৈ আহিবই। অৱশেষত মিছাৰ আন্ধাৰে সত্যৰ পোহৰক থাকিব নোৱাৰিলে, আৰু এএছআইৰ পৰিশ্ৰমত পোহৰলৈ আহিছিল বহু কথা। 1949 চনত ৰামৰ মূৰ্তি মছজিদৰ ভিতৰত লাভ কৰিছিল, আৰু ইয়াৰ পিছতেই আৰম্ভ হৈছিল আন্দোলন। ৰামক নিজৰ জন্মভূমিতেই পৃথক কৰিছিল একাংশ বামপন্থী ইতিহাসবিদে। সত্যক ঢাকি ৰাখিছিল এই ইতিহাসবিদসকলে। পূৰ্বৰ চৰকাৰেও কোনো বিশেষ ভূমিকা গ্ৰহণ কৰা নাছিল ৰাম মন্দিৰৰ নিৰ্মাণৰ ক্ষেত্ৰত, আৰু অৱশেষত ভাৰতীয় জনতা পাৰ্টীৰ শাসনকালত দিয়া হ'ল এই ঐতিহাসিক ৰায়দান। 2019 চনৰ 9 নৱেম্বৰত এই ঐতিহাসিক ৰায়দান দিছিল উচ্চতম ন্যায়ালয়ে, আৰু 5 আগষ্টত ৰাম মন্দিৰৰ ভূমিপূজন, যাক লৈ উৎকণ্ঠিত হৈ আছে সমগ্ৰ ভাৰতবৰ্ষ। ধন্যবাদ।